নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, বহুত দিনৰ মূৰত আহিলোঁ। প্ৰায় দুসপ্তাহমান হৈ গ'ল ভিডিঅ' বনাব পৰা নাই। একচুৱেলি এইকেইদিন মই তোমালোকৰ বাবে ৱেবছাইট এটা বনোৱাত লাগি আছিলোঁ, ফাইনেলি কমপ্লিট হৈ গ'ল। এতিয়াৰ পৰা তোমালোকে ৰেগুলাৰ ভিডিঅ' পাই থাকিবা। এইটো চেনেলত মই অকল মেথছৰ ভিডিঅ'হে বনাওঁ। চ' বাকী ছাবজেক্টছবোৰৰ সমাধানবোৰো যাতে তোমালোকে ফ্ৰী অফ কষ্ট পাব পাৰা আৰু তোমালোকে যাতে এক্সট্ৰা নোটছ নাইবা গাইডবুক কিনিব নালাগে তাৰ প্ৰতি লক্ষ্য ৰাখি ৱেবছাইটটো খোলা হৈছে। ৱেবছাইটটোৰ নাম দিয়া হৈছে erudition.assam.com। চ' তোমালোকে এইটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত থকা লিংকটোত ক্লিক কৰি ৱেবছাইটটো ডাইৰেক্ট ভিজিট কৰিব পাৰিবা। আৰু পাৰিলে ছাইটটো নিজৰ ক্লাছমেটছ আৰু নাইবা নিজৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিবা। চেনেলটোক যিমান ছাপোৰ্ট কৰিছা ছাইটটোকো সিমানে ছাপোৰ্ট কৰিবা বুলি আশা থাকিল। এতিয়া আহা অনলনি 13ৰ চিত। অনলনি 13 চিৰ কোশ্চেন নম্বৰ 7লৈকে আমাৰ যোৱা ক্লাছত হৈ গ'ল আৰু আজিৰ ক্লাছটোত আমি কোশ্চেন নম্বৰ 8ৰ পৰা আলোচনা কৰিম। কোশ্চেন নম্বৰ 8ত প্ৰশ্নত কি কৈছে যে ধাতুৰ পাতেৰে নিৰ্মিত চৌপল আকৃতিৰ বাকচ এটাৰ জোখ 60 চেণ্টিমিটাৰ × 40 চেণ্টিমিটাৰ × 50 চেণ্টিমিটাৰ, আন এটা ঘনকাকৃতিৰ বাকচৰ দিক 50 চেণ্টিমিটাৰ, কোনটো সাজিবলৈ অধিক পৰিমাণৰ ধাতুৰ প্ৰয়োজন হৈছে? এতিয়া চোৱা, এটা এটা আমাক দিয়া আছে চৌপল আকৃতি অৰ্থাৎ আয়তীয় ঘনকাকৃতিৰ আৰু এটা দিয়া আছে আমাৰ ঘনকাকৃতিৰ। এতিয়া কোনটো সাজিবলৈ অধিক পৰিমাণৰ ধাতুৰ প্ৰয়োজন হ'ব সেইটো আমাক উলিয়াব দিছে। এতিয়া আমি আয়তীয় ঘনক আৰু ঘনকৰ পৃষ্ঠকালি উলিয়াব লাগিব। যাৰ পৃষ্ঠকালি বেছি হ'ব সেইটো সাজিবলৈ আমাৰ অধিক পৰিমাণৰ ধাতুৰ প্ৰয়োজন হ'ব। এতিয়া প্ৰথমতে চৌপল আকৃতিৰ বাকচটোৰ আমাৰ কি কি দিয়া আছে এইখিনি লিখি লোৱা। চৌপল আকৃতিৰ বাকচটোৰ আমাৰ জোখ কিমান দিয়া আছে? 60 চেণ্টিমিটাৰ × 40 চেণ্টিমিটাৰ × 50 চেণ্টিমিটাৰ, অৰ্থাৎ চৌপল আকৃতিৰ বাকচটোৰ দিক হ'ব 60 চেণ্টিমিটাৰ, আৰু প্ৰস্থ বি হ'ব 40 চেণ্টিমিটাৰ, আৰু উচ্চতা এইচ হ'ব 50 চেণ্টিমিটাৰ। দিয়াৰ পৰ বাকচটোৰ পৃষ্ঠকালি কি হ'ব? বাকচটোৰ পৃষ্ঠকালিৰ ফৰ্মুলা কি আছিলে আমাৰ? চৌপল আকৃতি কৈছে অৰ্থাৎ আয়তীয় ঘনক আকৃতি। আয়তীয় ঘনকৰ পৃষ্ঠকালিৰ ফৰ্মুলা আছিলে 2 × LB + BH + HL। চ' এতিয়া ফৰ্মুলাত মানবোৰ বহাই দিয়া। 2L, L টাইত কি হ'ব? 60 হ'ব। 60 × BB টাইত কি হ'ব? 40 হ'ব। প্লাছ B × H, বি টাইত হ'ব 40 × H টাইত হ'ব 50। আকৌ প্লাছ HL, H টাইত 50 হ'ব × L টাইত হ'ব 60। এতিয়া চোৱা, 2, 60 × 40 কৰিলে এইটো 4×6 = 24, আৰু দুটা শূন্য হ'ব। প্লাছ 40 × 50, এইটো 4×5 = 20, আৰু দুটা শূন্য হ'ব। প্লাছ 5×6 = 30, আৰু দুটা শূন্য হ'ব। এতিয়া 2 × এইকেইটা প্লাছ কৰি দিয়া। শূন্য আমাৰ কেইটা আছে? ইয়াত দুটা আছে, ইয়াত শূন্য আছে, ইয়াত শূন্য আছে, ইয়াত 4 আছে। চ' ইয়াত 4 হ'ব, আৰু ইয়াত 3 × 2 = 5, 5×2 = 7, 7,400 হ'ল। এতিয়া দুয়েদি এইটো পূৰণ কৰি দিয়া। 2 × 7 এইটো হ'ব 14, আৰু 400 2ৰে পূৰণ কৰিলে এইটো হ'ব 800। চ' 14,800 হ'ল এইটো বাকচটোৰ পৃষ্ঠকালি, এইটো হ'ব cm². এতিয়া আকৌ আমাৰ ঘনকাকৃতিৰ বাকচটোৰ দিক আমাক দিয়া আছে 50 চেণ্টিমিটাৰ। চ' বাকচটোৰ পৃষ্ঠকালি কি হ'ব? ঘনকৰ পৃষ্ঠকালিৰ ফৰ্মুলা আছিলে 6L². এতিয়া মানবোৰ অকল বহাই দিয়ে ইয়াত 6 × L², এলৰ ঠাইত কি হ'ব? 50 হ'ব, 50² এতিয়া 6 × 50² কৰিলে এইটো 5×5 = 25, আৰু দুটা শূন্য। এতিয়া এইটো পূৰণ কৰি দিয়া। এইটো 6ৰে পূৰণ কৰিলে 0, 0, 5×6 = 30, 0 × 7 = 3, 6×12 = 3, এইটো 15। চ' 15,000 cm². এতিয়া চোৱা, আমাৰ চৌপল আকৃতিৰ বাকচটোৰ পৃষ্ঠকালি কিমান আহিছে? 14,800, আৰু ঘনক আকৃতিৰ বাকচটোৰ পৃষ্ঠকালি ওলাইছে আমাৰ 15,000। চ' কোনটো ডাঙৰ হৈছে? আমাৰ ঘনক আকৃতিৰ বাকচৰ পৃষ্ঠকালিটো বেছি আছে। চ' দেয়াৰ ফৰ ঘনক আকৃতিৰ বাকচটো সাজিবলৈ অধিক পৰিমাণৰ ধাতুৰ প্ৰয়োজন হ'ব। চ' এইখিনি হ'ব ইয়াৰ আনচাৰ। এতিয়া নেক্সট আহা কোশ্চেন নম্বৰ 9ত। প্ৰশ্নত কি কৈছে যে এটা ঘনকৰ মুঠ পৃষ্ঠকালি 384 চেণ্টিমিটাৰ স্কুৱেৰ, ঘনকটোৰ দিক আৰু আয়তন উলিয়া।
এতিয়া প্রথমত দিয়া আছেখিনি লিখি লওয়া যে খনকর মুঠ পৃষ্ঠকালি দিয়া আছে 384 সেন্টিমিটার স্কোয়ার। আমি জানো খনকর মুঠ পৃষ্ঠকালি, খনকর পৃষ্ঠকালি ফর্মুলা কি আসলে 6L² ইকুয়াল হব 384। এতিয়া 6টো পূরণ হয়ে আছে এল স্কোয়ার হইতে, এইপিনে গেলে হরণ হব, সো 384/6। এতিয়া এটু হরণ করে দিয়া, ইয়াত চোৱা 6-এৰে 384-ক হৰণ কৰিলে এইটো 64 আহিব, চ' এইটো হৈ যাব আমাৰ এল স্কুৱেৰ হ'ব 64। এতিয়া এল স্কুৱেৰ আছে, আকৌ আমি এই 64-ক লিখিব পাৰোঁ 8 স্কুৱেৰ, চ' স্কুৱেৰ স্কুৱেৰ কেঞ্চেল হ'ব, এল ইকুৱেল আহিল আমাৰ 8। দেয়াৰ ফৰ ঘনকটোৰ দিক কিমান হ'ব? 8 চেণ্টিমিটাৰ। এতিয়া খনকটোৰ আয়তন কি হ'ব? খনকৰ আয়তনৰ ফৰ্মুলা কি আছিলে? L³। এতিয়া এলৰ ঠাইত 8 বহাই দিয়া, 8³। এইটো 8-8 গুণে এইটো 64, 64-ক আকৌ 8-এৰে পূৰণ কৰিলে এইটো 512 হ'ব, চ' 512 আয়তন হ'ব সেণ্টিমিটাৰ³। চ' এইটো হ'ব ইয়াৰ আনচাৰ। নেক্সট আহা কোশ্চেন নম্বৰ 10-ত প্ৰশ্নত কি কৈছে যে 8 মিটাৰ দীঘল, 6 মিটাৰ ওখ আৰু 22.5 চেণ্টিমিটাৰ ডাঠ এখন বেৰ সাজিবলৈ কিমানটা ইটাৰ প্ৰয়োজন হ'ব? প্ৰতিটো ইটাৰ জোখ 25 চেণ্টিমিটাৰ × 11.25 চেণ্টিমিটাৰ × 6 চেণ্টিমিটাৰ। এতিয়া প্ৰথমতে দিয়া আছেখিনি লিখি লোৱা যে আমাৰ বেৰখনৰ দিক দিয়া আছে, বেৰখনৰ দিক দিয়া আছে 8 মিটাৰ। ইয়াত আমাক উচ্চতাটো চেণ্টিমিটাৰত দি আছে, চ' আমি দিগ আৰু প্ৰস্থ চেণ্টিমিটাৰত লৈ ল'ম। এতিয়া চোৱা দিগ আমাক দি আছে 8 মিটাৰ, 8 মিটাৰ ইকুৱেল কি হ'ব? এইটো 800 চেণ্টিমিটাৰ। আৰু প্ৰস্থ দি আছে 6 মিটাৰ, চ' এইটো হ'ব 600 চেণ্টিমিটাৰ। আৰু উচ্চতা দি আছে 22.5 চেণ্টিমিটাৰ। এতিয়া বেৰখনৰ আয়তন, বেৰখন আমাৰ আয়তীয় খনক আকৃতিৰ হয়, আয়তীয় খনকৰ আয়তন হয় LBH। এতিয়া মানবোৰ বহাই দিয়া, এলৰ ঠাইত কি হ'ব 800 × B-ৰ ঠাইত হ'ব 600 × H-ৰ ঠাইত হ'ব 22.5। এতিয়া এইখিনি পূৰণ কৰিলে আমি পাম, আমি এইখিনি পাম 1,08,00,000 সেণ্টিমিটাৰ³ হ'ব। এতিয়া আকৌ ইটাৰ দিগ আমাক দিয়া আছে, ইটাৰ দিগ দিয়া আছে 25 চেণ্টিমিটাৰ। ইয়াত আমাক 25 × যোগটো দিয়া আছে 25 × 11.25 × 6, চ' আমাৰ ইটাৰ দিগটো হ'ব 25 চেণ্টিমিটাৰ আৰু প্ৰস্থ হ'ব 11.25 চেণ্টিমিটাৰ আৰু উচ্চতা হ'ব 6 চেণ্টিমিটাৰ। দেয়াৰ ফৰ ইটাটো কি? ইটাটো আমাৰ আয়তীয় ঘনক আকৃতিৰ হয়, চ' ইটাৰ আয়তন হ'ব LBH। এতিয়া LBH-ৰ ঠাইত মানবোৰ বহাই দিয়া 25 × 11.25 × 6। এতিয়া এইখিনি পূৰণ কৰিলে হয় আমাৰ, পূৰণ কৰিলে আমি এইটো পাম। এতিয়া এই বেৰখনৰ আয়তনক এই ইটাৰ আয়তনেৰে হৰণ কৰিলে আমি নিৰ্ণয় ইটাৰ সংখ্যা পাম। এতিয়া চোৱা নিৰ্ণয় ইটাৰ সংখ্যা হ'ব আমাৰ এই বেৰখনৰ আয়তনক আমি ইটাৰ আয়তনেৰে হৰণ কৰিব লাগিব। এতিয়া এইটো হৰণ কৰিলে ইয়াৰ আনচাৰ আহিব 6,400। চ' নিৰ্ণয় ইটাৰ সংখ্যা আহিব 6,400টা। এতিয়া চোৱা ইয়াত যদি তোমালোকৰ পূৰণ নাইবা হৰণ কৰাত অসুবিধা হয় তেন্তে তোমালোকে এই দুটা লাইন লিখিব নালাগে, এইটো লাইন আৰু এইটো লাইন। ইয়াত তোমালোকে জাষ্ট এই 800 × 600 × 22.5 ডিভাইড কৰি দিবা 25 × 11.25 × 6-এৰে। এতিয়া চোৱা ইয়াক আমি এইটো নিলিখি ইয়াক আমি এনেদৰে লিখিব পাৰোঁ 800 × 600 × 22.5 ডিভাইড, ইয়াৰ আমাৰ আয়তন কিমান আহিছে 25 × 11.25 × 6। এতিয়া চোৱা এই 25-এৰে 800-ক ইয়াক হৰণ কৰিলে এইটো হ'ব 32, আৰু এই 11.25 এইটো যাব 22.5-ত যাব 2 বাৰ, আৰু 6 যাব 600-ত 100 বাৰ। এতিয়া এই তিনিটা পূৰণ কৰি দিয়া 32 × 100 × 2। এতিয়া 32 × 100 কৰিলে এইটো 3200 × 2 কৰিলে এইটো 6,400। চ' ইয়াৰ আনচাৰ 6,400টা আহি যাব। চ' তোমালোকৰ পূৰণ হৰণত অসুবিধা হ'লে তোমালোকে এনেদৰে কৰিব পাৰা, এই দুটা লাইন নিলিখি ইয়াৰ ঠাইত তোমালোকে এই দুটা এনেদৰে বহাই দিবা, তোমালোকৰ আনচাৰ আহি যাব।
এতিয়া নেক্সট আহা কোশ্চেন নাম্বাৰ 11ত প্ৰশ্নত কি কৈছে যে এটা ঘনকৰ দিক দুগুণ কৰা হ'ল তেন্তে এক নম্বৰত দিয়া আছে ঘনকটোৰ পৃষ্ঠকালি কিমান গুণ বাঢ়িব আৰু দুই নম্বৰত দিয়া আছে ঘনকটোৰ আয়তন কিমান গুণ বাঢ়িব। এতিয়া চোৱা প্ৰথমতে আমি ধৰি ল'ব লাগিব ঘনকটোৰ দিক আমি ধৰি ল'ব লাগিব। ধৰা হ'ল ঘনকটোৰ দিক এল, আমি এল হিচাপে ধৰি ল'লোঁ। দেয়াৰ ফৰ ঘনকটোৰ পৃষ্ঠকালি কি হ'ব, ঘনকৰ পৃষ্ঠকালিৰ ফৰ্মুলা আছিলে 6L² আৰু আয়তন কি হ'ব L³। এতিয়া ঘনকটোৰ দিক দুগুণ বঢ়ালে, ঘনকটোৰ দিক যেতিয়া আমি দুগুণ বঢ়াম তেন্তে ঘনকটোৰ দিক কি হ'ব, ঘনকটোৰ দিক এলৰ ঠাইত কি হ'ব 2L হ'ব। চ' দেয়াৰ ফৰ ঘনকটোৰ নতুন পৃষ্ঠকালি কি হ'ব, ঘনকটোৰ নতুন পৃষ্ঠকালি হ'ব 6×এলৰ ঠাইত কি হ'ব 2L, যিহেতু আমি দিক দুগুণ বঢ়াই দিছোঁ। চ' 6×12L² হ'ব। এতিয়া এইখিনি সমাধান কৰি দিয়া 6 ইয়াত 2×2 = 4 আৰু এলৰ ওপৰত স্কুৱেৰ আছে, চ' 4L². এতিয়া চোৱা এই 6×4ক আমি 4×6 হিচাপে লিখিব পাৰোঁ। চ' 6×4L² আমি লিখিব পাৰোঁ 4×6L². এতিয়া চোৱা এই 6L² হ'ল আমাৰ আচল ঘনকটোৰ পৃষ্ঠকালি। আমাৰ ঘনকৰ পৃষ্ঠকালি ফৰ্মুলা আছিলে 6L², যেতিয়া আমি দুগুণ বঢ়াইছোঁ, যেতিয়া আমি দিক দুগুণ বঢ়াইছোঁ তেতিয়া আমাৰ পৃষ্ঠকালি কিমান গুণ বাঢ়িছে, ইয়াত 4 গুণ বাঢ়িছে, 4×এই আছে, চ' 4 গুণ বাঢ়িছে। চ' দেয়াৰ ফৰ আমি লিখিব পাৰোঁ ঘনকটোৰ পৃষ্ঠকালি 4 গুণ বাঢ়িব। সেইদৰে ঘনকটোৰ নতুন আয়তন কি হ'ব, ঘনকৰ আয়তনৰ ফৰ্মুলা কি আছিলে, ফৰ্মুলা আছিলে L³, কিন্তু এলৰ ঠাইত আমাৰ কি হ'ব 2SL হ'ব, এনৰ ঠাইত 2L হ'ব। চ' 2L কি হ'ব, কিউব হ'ব। এতিয়া এইখিনি সমাধান কৰি দিয়া 2×2 = 4, 4×2 = 8, এইটো হ'ব L³। এতিয়া চোৱা আমাৰ ঘনকৰ আয়তনৰ ফৰ্মুলা কি আছিলে L³, ইয়াত কি আহিছে 8L³, অৰ্থাৎ 8×L³। L³টো হ'ল আমাৰ ঘনকৰ আয়তন, কিন্তু যেতিয়া আমি দুগুণ বঢ়াইছোঁ দিক তেতিয়া আমাৰ কি হৈছে 8×L³ হৈছে, অৰ্থাৎ এই 8 গুণ বাঢ়িছে। চ' দেয়াৰ ফৰ আমি লিখিব পাৰোঁ দেয়াৰ ফৰ ঘনকটোৰ আয়তন, ঘনকটোৰ আয়তন 8 গুণ বাঢ়িব। এইখিনি হ'ব ইয়াৰ আনচাৰ।